মোৰ জৰিয়তে যেন আজি ডিব্ৰুগড় জিলাখনত সুন্দৰ সুস্থ সবল এখন ডিব্ৰুগড় গঢ় দিব যিখন পোষ্টাৰ দেখি আছো সকলোৱে নিশ্চয় চাই আছে ৰাউণ্ড খেলৰ বাবে নহয় প্ৰতিযোগিতাৰ বাবে নহয় আমি আজি দৌৰিম স্বচ্ছতাৰ বাবে এই কথাটি বিচাৰে আদৰণি জনাব শিক্ষাৰে The idea behind the organization under 16 boys and girls are hopefully that সম্পন্ন কৰে এই দৌৰ আৰু এই দৌৰ সম্পন্ন কৰা প্ৰতিজনকে একোখনি মানপত্ৰ আৰু একোটি মেডেল প্ৰদান কৰা হ'ব আৰু লগতে বিশেষভাৱে উদগনিমূলক দুটি বটাও আজি এই অনুষ্ঠানত অংশ গ্ৰহণ কৰা সকলক প্ৰদান কৰা হ'ব এই স্বচ্ছতাৰ ৰাম সদেশ সংকল্প সকলোৱে যাতে সংকল্পবদ্ধ হওক সফল ৰূপায়ণৰ বাবে থকা আমাৰ সন্মানীয় বিশিষ্ট অতিথিসকলক টিপকাৰ তৰফৰ পৰা একোখনি ফুলাম গামোচা আৰু একোটি ৰাস্তাটো ক্লিয়াৰ কৰি দিব তেওঁলোকে দৌৰি যাব ন আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত